ছাত্রছাত্রীসকল, এই আলোচনা কৰিবলৈ আছো শংকৰদেৱ বিদ্যালয় কেতনৰ অষ্টম শ্ৰেণী গণিতৰ অধ্যায় 15A পাঁচ নম্বৰ প্ৰশ্নটো। এখন চিকিৎসালয়ত জন্ম হোৱা শিশুৰ সংখ্যাৰ তলৰ তালিকাত দেখুওৱা হৈছে। তালিকাখনৰ পৰা ৰেখালেখ অংকন কৰিব লাগে। এতিয়া শিশুৰ সংখ্যা দিছে আৰু বাৰ দিছে। সোমবাৰৰ পৰা ৰবিবাৰলৈকে দেখাই থোৱা আছে আৰু জন্ম হোৱা শিশু সোমবাৰে 12জন শিশু, মঙলবাৰে 9জন, বুধবাৰে 14জন, বৃহস্পতিবাৰে 11জন, শুকুৰবাৰে 15জন, শনিবাৰে 8জন আৰু ৰবিবাৰে 16জন শিশুৰ জন্ম হৈছিল। এইখিনিক আমি ৰেখালেখৰ সহায়ত দেখুৱাব লাগে। ৰেখালেখ কেনেকৈ আঁকিম এতিয়া আমি শিকিম। তাক আহাচোন, ৰেখালেখ অংকন কৰিবৰ বাবে আমি আনুভূমিকভাৱে এটা ৰেখা আঁকিব লাগিব তেনেকৈ, আৰু উলম্বভাৱে এডাল ৰেখা আঁকিব লগ ল'ব লাগিব, আৰু এই 90 ডিগ্ৰী কোণ সৃষ্টি হ'ব লাগে তাৰমানে। হ'ল, এতিয়া তাৰে তলৰ ফালে বাৰবিলাকৰ নাম লিখিছোঁ। সোম, মঙল, বুধ, বৃহস্পতি, শুকুৰ, শনি, এনেকৈ ৰবিবাৰকে লিখিছোঁ। আৰু ওপৰত এইফালে জন্ম হোৱা শিশুৰ সংখ্যাবোৰ দেখুৱাইছোঁ, যিহেতু তাত 16, ডাঙৰ সংখ্যা 16 আৰু সৰু সংখ্যা 8। গতিকে আমি যদি একে ধৰোঁ, একে ধৰিলেও 16লৈকে আঁচ পাৰিব লাগিব আৰু ছবিটো ডাঙৰ হ'ব। কোনোবাই যদি ভাবে একৈ ধৰিব পাৰে, মই ইয়াত 1 চেণ্টিমিটাৰ 2কৈ দেখুৱাইছোঁ, গতিকে 2কৈ ধৰি পেলাই কৰিম। ইয়াতে 1 চেণ্টিমিটাৰ 1 চেণ্টিমিটাৰকৈ দাগ কাটিছোঁ, তলকে তলৰ ফালেও 1 চেণ্টিমিটাৰকৈ দাগ কাটি থোৱা আছে। তেতিয়া এটা ঘৰত 2 চেণ্টিমিটাৰ, এটা ঘৰত দুজন শিশু ধৰিছোঁ, ধৰি এনেকৈ 2, 4, 6, 8, 10, 12, 14, 16, 18, 20, 22, 24লৈকে আঁকিছোঁ। আৰু ওপৰৰ ফালে ৱাই, এই অক্ষৰটোৰ নাম কৰিলোঁ তেতিয়া অ' ৱাই অক্ষ, আৰু তলৰ অক্ষৰডালৰ নাম হ'ল অ' এক্স অক্ষৰডাল। বৰ দীঘলকৈ পাৰিলোঁ, ইমান নালাগে। আৰু তলৰ ফালে প্ৰতিটো বিন্দুত সোমবাৰ, মঙলবাৰ, বুধবাৰ, বৃহস্পতিবাৰ, শুকুৰবাৰ, শনিবাৰ, ৰবিবাৰলৈকে আমি বাৰকেইটাৰ নাম লিখিছোঁ। এতিয়া জন্ম হোৱা শিশুৰবোৰ আমি একোটা প্ৰতিটো বাৰৰ পৰা আমি ওপৰলৈ সোমবাৰে কিমানজন শিশু জন্ম হৈছিলে সেই অনুযায়ী সিমান সংখ্যাত বিন্দু দিম। এতিয়া সোমবাৰে 12জন শিশু জন্ম হৈছিলে, গতিকে আমি সোমবাৰৰ যিটো আঁচ পাৰিছোঁ তাৰ পৰা আমি পোনে পোনে ওপৰলৈ 12লৈকে যাম। এইটো 12, এই 12 সংখ্যাটো পোনে পোনে আনি পেলাই ইয়াত এটা বিন্দু দিব লাগে। দিলোঁ, বিন্দুটো দিছোঁ, দি তাক আমি গুণ কৰি দিওঁ, তেতিয়া বিন্দুটো আছে বুলি দেখা পালোঁ। তাৰপিছতে মঙলবাৰেও 9জন শিশুৰ জন্ম হৈছে, মঙলবাৰেও তেনেকৈ লাগিলে আমি এইফালৰ পৰা 1 চেণ্টিমিটাৰ, এটা নিৰ্দিষ্ট এটা চেণ্টিমিটাৰ সংখ্যাটো বঢ়াই ল'ব লাগে। বঢ়াই লোৱাৰ পিছত গণিবলৈ ভাল হয় তেতিয়া, যিহেতু ইয়াত 1, 2, 3, 4 চেণ্টিমিটাৰ, 9 হ'লে 8 আৰু 10 বজাত আছে, গতিকে ইয়াৰ মাজত হ'ব। তেওঁলোকে 4 চেণ্টিমিটাৰৰ আধাত আমি 9টো পাম। এইটো পালোঁ, একো গোল মাৰি ল'লোঁ। তাৰপিছতে বুধবাৰে 14জন শিশুৰ জন্ম হৈছে, বুধবাৰে আমি এনেকৈ আঁচ পাৰিলোঁ, 14ৰ পোনে পোনে ইয়াতে বিন্দু দিলোঁ। দি এবাৰ বৃহস্পতিবাৰে 11জন শিশুৰ জন্ম হৈছিলে। এতিয়া ইয়াত 11 সংখ্যাটো নাই, 10 আৰু 12 আছে, যিহেতু 2কৈ ধৰিছোঁ তাৰমানে তাৰ ঠিক মাজত 11টো হ'ব, ইয়াৰ মাজত 11টো হ'ব। সেইমতে মাজৰ পৰা আনিলে আমি ইয়াত পাম, এইখিতে হ'ল 11টো। এনেকৈ দেখুৱালোঁ, শুকুৰবাৰে 15জন শিশুৰ জন্ম হৈছে, এটা সংখ্যাত বঢ়াই লৈছোঁ, নিৰ্দিষ্ট সংখ্যাত বঢ়াই লৈছে, এতিয়া 15 লাগে। 14 আৰু 16ৰ মাজত 15 থাকিব, ঠিক মাজত 15 হ'ব। তাৰপৰা পোনে পোনে আনি ইয়াত ইয়ানত লগালোঁ, এইটো হ'ল 15, লাগিলে আকৌ এবাৰ হৈছে নাই চাই লওঁ। ঠিকে আছে, এইটো পাৰিলোঁ বিন্দু। শনিবাৰে 8জন শিশুৰ জন্ম হৈছিলে, নিৰ্দিষ্ট সংখ্যা বঢ়াই ল'লোঁ পোনে পোনে, যেতিয়া এইটো সমান জোখত থাকিব লাগে, এইফালে যিমান জোখ হ'ব এইফালেও সমান জোখ হ'লে তেতিয়া আঁচডাল চিধা হ'ব। 8, এইটো 8 সংখ্যা, 8ৰ পোনে পোনে আহিলে ইয়াত আমি লাগিব, 8ৰ পোনে পোনে যদি আহে ইয়াতে হ'ব বিন্দুটো। আকৌ এবাৰ চাই লৈছোঁ, এইটো হ'ব নাই, ঠিক আছে, গোল কৰি দিলোঁ। আৰু ৰবিবাৰে ষোল্লজন, তেতিয়া ৰবিবাৰটো আমি ইয়াত মিলাই ল'লোঁ, মিলাই
কোনে কোনে ষোল্লটো কিমান চেণ্টিমিটাৰত আছে? এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ চেণ্টিমিটাৰত ষোল্লটো আছে, গতিকে ইয়াৰ পৰা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ চেণ্টিমিটাৰত ষোল্লটো পাই গ'লোঁ। বিন্দু দিলোঁ। এতিয়া এই বিন্দুবোৰ আমি সংযোগ কৰি দিওঁ, সোমবাৰৰ পৰা মঙলবাৰৰ লগত বিন্দুটো সংযোগ কৰিম। ভিতৰৰ বিন্দুকেইটাৰ লগতে সংযোগ কৰিম দেই। সোমবাৰ আৰু মঙলবাৰ সংযোগ কৰিলোঁ, মঙলে বুধে সংযোগ কৰিম। বুধবাৰটো এইটো ভালকৈ চাই চিতিহে কৰিবা দেই। বুধবাৰটো সংযোগ কৰিলোঁ, বুধৰ পিছত বৃহস্পতি সংযোগ হ'ব, বৃহস্পতিৰ পিছত শুক্ৰ সংযোগ হ'ব, শুক্ৰৰ পিছত শনি আহিলে, শনিবাৰৰ পিছত ৰবিবাৰটো সংযোগ কৰি দিওঁ, হৈ গ'ল। এইদৰে আমি পাঁচ নম্বৰ প্ৰশ্নটো সমাধান কৰিলোঁ। এইডালকে কোৱা হয় ৰেখালে। তোমালোকে এক চেণ্টিমিটাৰকৈ ধৰিলে ছবিটো আৰু ওপৰলৈ যাব। এতিয়া মই দুইকৈ ধৰাৰ কাৰণে ছবিটো তললৈ আহিছে, তোমালোকে যদি এককৈ ধৰা তেতিয়াহে ছবিটো ওপৰলৈ দেখা পাবা, ঠিক আছে? যিহেতু এইফালে বাৰৰ নাম লিখিছোঁ, ইয়াত তলত বাৰ বুলি লিখি দিছোঁ, ধন্যবাদ সকললৈ। অঁ ৰ'বা, ইয়াতে স্কেলটো দেখুৱাই দিছোঁ, এই কাষতে লিখি দিওঁ, এক চেণ্টিমিটাৰ সমান টু নাম্বাৰ্ছ, দে এক চেণ্টিমিটাৰ দুজনকৈ ধৰা নাজানো, গতিকে টু নাম্বাৰ্ছ ধৰিছোঁ।